প্ৰয়োজন তো ঠিক তেনেধৰণে এটা এচি মেকানিক এটা হেল্ল' গাইজ গুড ইভিনিং আৰু ড্ৰেছটো দেখি গমে পাইছে মই এতিয়া ডিউটিলৈ যাবলৈ ওলাইছোঁ আৰু তাৰ আগতে সৰুকৈ ভিডিঅ' এটা বনাই দিওঁ বুলি ভাবিছোঁ খুব মানে কমেণ্ট কৰি আৰু সেই টপিকটোৰ ওপৰত মই আজিলৈকে ভিডিঅ' বনোৱাই নাই তো বেছি দেৰি নকৰি আৰম্ভ কৰোঁ ভিডিঅ' বলক আৰু এই টপিকটোৰ ওপৰত মই একটাও আজিলৈকে ভিডিঅ' বনোৱা নাই আৰু মানে মনলৈ নাহে পাহৰি থাকোঁ আৰু আপোনালোকে কমেণ্ট কৰিলেহে এনেধৰণে মনত পৰে আৰু আপোনালোকে কমেণ্ট কৰি থাকিব সেই কমেণ্টৰ ওপৰত আপোনালোকক ভিডিঅ' বনাম আৰু ৰিপ্লাই দিম আৰু কমেণ্টত যদি আপোনালোকক ৰিপ্লাই দিব নোৱাৰোঁ মই ভিডিঅ'ৰ যোগেদি আপোনালোকক ৰিপ্লাই দিবলৈ চেষ্টা কৰিম আৰু সুধিছে ভাইটি এজনে যে এচি মেকানিকৰ কাম থাকে নে নাথাকে ৰিগত আৰু এচি মেকানিক কেইজন থাকে কি কাম মই আপোনালোকক আজি এই ভিডিঅ'টো শ্বৰ্টকৈ বনাম আৰু মই আজিকালি ভিডিঅ'বিলাক সৰুকৈ বনাবলৈ বিচাৰিছোঁ কাৰণ আপোনালোকৰো যাতে সময় নষ্ট নহয় আৰু কম সময়ৰ ভিতৰত বুজি পায় আৰু আজি এচি মেকানিক মানে লাগে নে নালাগে আৰু চেলাৰী কিমান সেইকেইটাৰ ওপৰত বনাম আৰু যদি কি কাম এইটো মই বিতংভাৱে আপোনাক বিশেষকৈ এটা বেলেগকৈ ভিডিঅ' বনাই দিম চব এচি মেকানিক এটা ৰিগত লাগিবই যেনেকৈ বাকী ডিপাৰ্টমেণ্টবিলাক যেনেকৈ ৰিগৰ কাৰণে অতি প্ৰয়োজন তো ঠিক তেনেধৰণে এটা এচি মেকানিক এটা ৰিগত বহু প্ৰয়োজন মানে বহুখিনি ক্ষেত্ৰত লাগে এচি মেকানিক যেনেকৈ বাকী মেকানিক ইলেক্ট্ৰিচিয়ান নহ'লে ৰিগ এটা সম্পূৰ্ণ হ'ব নোৱাৰে বা ৰিগৰ কামবিলাক সম্পূৰ্ণ নহয় তো ঠিক তেনেধৰণে এচি মেকানিকটোৰ গুৰুত্ব বহুত আছে এটা ৰিগত অভাৰ ৰিগ হওক বা ডিলিং ৰিগ হওক এচি মেকানিকজনে জানে ইমান আমাৰ ইঞ্জিনবিলাক চলি থাকে তাত যিটো আমাৰ পাৱাৰ কণ্ট্ৰল থাকে PCR তো তাত মানে এচি থাকিবই লাগিব যিবিলাক আমাৰ মাত পাম্প চলি থাকে তো এচি নহ'লে কাম নহয় কালিয়ে আমাৰ এচিটো কাম নকৰা হৈছিলে তো এচিটো কাম গৰম হৈ যোৱাৰ লগে লগে আমাৰ মাত পাম্পটো ট্ৰিপ মানে বন্ধ হৈ যাব তো কাম নকৰে তো সেইটো কথা তো এচি মেকানিক এজন এটা ৰিগত লাগিবই আৰু আমাৰ দেখিছে বাংবিলাক আৰু এইবিলাকত জানো এচি নোহোৱাকৈ সোমাই থাকিব পাৰি তো এচি মেকানিকজনেতো এইবিলাক গোটেইবিলাক চাব লাগিব চ' তেওঁ এচি মেকানিকজনে কেম টেকনিচিয়ান দৰে কাম কৰিব লাগিব ৰুমৰ এচি হওক গিজাৰ হওক মানে এইবিলাক তেওঁলোকৰ কামটো অলপ চমুকৈ কৈ দিছোঁ আপোনালোকক বিশেষকৈ বনাম বাৰু মই আৰু এচি মেকানিকজন বহুত প্ৰয়োজন আৰু এচি মেকানিককে আপোনাৰ গম পাইছে যে প্ৰাইভেট ৰিগবিলাকত কিছুমান কম কিছুমান বেছি দিয়ে 20,000ৰ ওপৰতে পাব আজিকালি এচি মেকানিক এজনে 20,000ৰ ওপৰতে থাকে চেলাৰী তেওঁলোকক দিয়ে তো এচি মেকানিকজনে কেম টেকনিচিয়ানৰ কামবিলাকো চাব লাগে লগতে আমাৰ যিবিলাক ইঞ্জিনৰ কাম থাকে ৰিগৰ কাম তো সেইবিলাকো চাব লাগে বুজি পাইছে আৰু এচি মেকানিক দুজন থাকে এজন ঘৰত থাকিলে এজন ডিউটিত থাকে তো তেনেকুৱা ধৰণে কাম কৰিব লাগে আৰু এচি মেকানিক এজন ৰিগত লাগে আৰু আপোনালোকে যদি এচি মেকানিক পঢ়িছে তেতিয়াহ'লে বায়'ডাটা দিব পাৰে এপ্লাই কৰিব পাৰে যে আপোনালোকে সন্দেহ নকৰিব যে আমি এচি মেকানিক কাম দিব নে নিদিব এনেকুৱা নহয় ড্ৰিলিং ৰিগত এজন এচি মেকানিকৰ প্ৰয়োজন বহুত গুৰুত্ব বহুত তো বুজি পাইছে তো ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু আপোনালোকক মই সঠিকভাৱে ৰিপ্লাই দিব পাৰিছোঁ নাই সেইটোও ক'ব যদি লাইক কৰিব আৰু চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰিব আপোনালোকৰ এটা ছাবস্ক্ৰাইবে বহুতখিনি সাহস বঢ়াই দিয়ে মই ভিডিঅ' এটা নতুনকৈ বনাবৰ কাৰণে প্ৰস্তুত কৰিবৰ কাৰণে গতিকে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব লগ পাম অন্য এটা ভিডিঅ'ত জয় আই অসম